এটা মুখ্য প্ৰৱেশদ্বাৰ বুলি ক'ব পাৰি গতিকে তোমালোকে তাৰ কাৰণে যিমানখিনি প্ৰস্তুতি চলাব লাগে তোমালোকৰ খেলা ধূলা বন্ধু বান্ধৱৰ লগত ফুৰিবলৈ যোৱা পিকনিক কৰিবলৈ যোৱা মোবাইল টিভি লগৰীয়া লগত কথা পাতি এইবিলাক সময় নষ্ট নকৰিবা এইবিলাক কৰিবলৈ তোমালোকৰ গুৰুত্ব পাবা ভৱিষ্যতে প্ৰথমে তোমালোকৰ নিজৰ জীৱনটো গঢ়ি লোৱা তাৰপিছত তোমালোকৰ এনেকুৱা এটা দিন আহিব তোমালোকৰ সকলোখিনি কৰিবলৈ সুবিধা পাবা প্ৰথম যিহেতু এতিয়া পৰীক্ষাৰ বেছি দিন নাই প্ৰায় দেৰমাহমান সময় আছে তোমালোকক আগতে যিমানখিনি প্ৰস্তুতি চলাইছা ঠিক তেনেকৈ প্ৰস্তুতি চলাই যোৱা আৰু এতিয়াৰ পৰা যি আগত যদি তোমালোকে সময় নষ্ট কৰি কিবা কৰি ভুল সময় নষ্ট কৰি পৰীক্ষা পঢ়াৰ প্ৰতি আছিলা তথাপিও আজিৰ পৰাও যদি ভালদৰে পঢ়া শুনা কৰা তথাপিও তোমালোকে আৰু সকলোৱে নিজৰ নিজৰ এটা সপোন আছে তোমালোকেও সপোন দেখা আৰু এজন এজন ভাল নাগৰিক হোৱাৰ উপৰিও যেনেকৈ আমি পঢ়া শুনা কৰি আজি আহিবলৈ পাইছো মঞ্চত ঠিক তেনেকৈ নিজৰ নিজৰ ইচ্ছামতে যিবিলাক সপোন আছে কাৰোবাৰ শিক্ষক হোৱা কাৰোবাৰ ইঞ্জিনিয়াৰ হোৱা বা কাৰোবাৰ ডক্তৰ হোৱা তোমালোকৰ নিজৰ নিজৰ লক্ষ্যস্থান স্থিৰ কৰি লোৱা আৰু তাৰ বাবে প্ৰস্তুতি চলাই লোৱা এটা কথা মই কওঁ যে আগতে যিমানখিনি প্ৰস্তুতি চলাইছিলা সেইখিনি বাদ দি আজিৰ পৰাও যদি তোমালোকে ভালদৰে পঢ়া শুনা কৰা তথাপিও তোমালোকে ভাল নম্বৰ পাই পাছ কৰি যাব পাৰিবা ইয়াৰ পাছতো তোমালোকে কোনোবাই আৰ্টছত কোনোবাই ছাইন্সত যাৰ যাৰ যি পঢ়িব লগা আছে সেই স্থান লৈ পেলাই ভালদৰে পঢ়া শুনা কৰা আৰু এইটো পৰীক্ষাত ভালদৰে মাৰ্কছ লৈ পাছ কৰিলেহে তোমালোকে ভাল এখন কলেজত নামভৰ্তি কৰিবলৈ পাবা আজিকালি এইটো নহয় যে মেট্ৰিক পাছ কৰিলোঁ তাৰপাছত আৰু পঢ়িব লগা একো নাই তেনেকুৱা কোনো কথা নহয় মেট্ৰিক পাছ কৰি তুমি ভাল কলেজ এখনত ছিট ল'বৰ কাৰণেহে মেট্ৰিক পাছ কৰিব ভালদৰে পঢ়ি পঢ়িব লাগে তাৰপাছতো তোমালোকৰ কাৰোবাৰ কমাৰ্চত পঢ়িব মন আছে কাৰোবাৰ আৰ্টছত পঢ়িব মন আছে কাৰোবাৰ ডক্তৰ পঢ়িব মন আছে যাৰ যি আশা আছে তোমালোকে নিজৰ নিজৰ লক্ষ্য স্থিৰ কৰি পঢ়া শুনা কৰা আৰু তেতিয়াহে ভাল মাৰ্কছ পাবা ভাল মাৰ্কচ পালেহে এখন এখন ভাল কলেজত আৰু চিট পাই পঢ়ি তাৰপিছত তোমালোকে নিজৰ নিজৰ লক্ষ্যস্থান স্থিৰ কৰিব পাৰিবা এই ক্ষেত্ৰত তোমালোকে

মই শুনা মতে এইখন স্কুলৰ পৰা চাৰি অলম ফ'ৰ হাণ্ড্ৰেড ষ্টুডেণ্টে পৰীক্ষা দিব বিচাৰে পৰীক্ষাত বহে তাৰপিছত গতিকে তোমালোকে চবেই চেষ্টা কৰা যে সকলোৱে ভাল মাৰ্কছ লৈ এই স্কুলখনৰ উন্নতি আৰু উজ্জ্বল কামনা কৰি যাতে তোমালোকে ভাল মাৰ্কচ লৈ পঢ়ি উলিয়াৰ পৰা ওলাই যোৱা তেতিয়াহে তোমালোকে ভাল ভাল কলেজত পঢ়ি নিজৰ নিজৰ লক্ষ্যস্থান স্থিৰ কৰিব পাৰিবা আৰু এটা কৈ থওঁ কৈ থওঁ এইখিনি যে কোনোবাই হয়তো ভাবিবও পাৰে যে মই চুৰ কৰি নগল কৰি বা বেয়া বুদ্ধিৰে পাছ কৰিব যেনে তেনে পাছ কৰি যাম সেইবিলাক কথা ভাবি নল'বা এতিয়া সেইবিলাক বাদ দিয়া আৰু নিজৰ নিজৰ ভালদৰে পঢ়া শুনা ৰুটিন এখন তৈয়াৰ কৰি লোৱা ৰাতি ৰাতিপুৱা হওক বা যেতিয়া সুবিধা হয় পঢ়িবলৈ ৰাতিপুৱা তিনি ঘণ্টা বা আবেলি তিনি ঘণ্টা ৰুটি ৰুটিন আছে সেইটো চাবজেক্টত বেছি গুৰুত্ব দিয়া কাৰোবাৰ মেথছত বেয়া হ'ব পাৰে চাইন্সত বেয়া হ'ব পাৰে যিটো চাবজেক্ট তোমালোকৰ কাৰণে অলপ দুৰ্বল বুলি ভাবিছে সেইটো চাবজেক্টত বেছি গুৰুত্ব দিয়া তোমালোকৰ ভৱিষ্যত উজ্বল কামনা কৰি আৰু অহা তিনি মাৰ্চৰ পৰা হবলগীয়া শিক্ষান্ত পৰীক্ষাৰ বঢ়া হব শুভকামনা জনাই মোৰ চমুভক্তই মিহতে আহ্বান